গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আশা কৰোঁ সকলোৱে ভালে আছে আৰু ভালে থাকিব। আৰু আজিৰ ভ্লগটো আৰম্ভ কৰিব ওলাইছোঁ কলেজৰ শেষৰ দিন হিচাপে। শেষৰ দিন মানে আজিৰ পৰা আমাৰ ক্লাছ শেষ, সেইবাবে ভাবিছোঁ লগৰ বন্ধু বান্ধৱী সকলোবোৰ লগ হৈ একেলগে কিছু সময় পাৰ কৰিম আৰু সেই সকলোবোৰ আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম। তেনেহ'লে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। শেষৰ দিন বুলি কলেজলৈ আহিলোঁ, কলেজত কোনোৱে নাই। এবাৰ চাওকচোন কলেজৰ পৰিৱেশ। মই ৰৌৰ ছাৰৰ কথা বহুত বেয়া লাগিছে। কিয় কেনেকুৱা লাগিছে? তাই ব্লগ কৰি আছে ইউটিউবত দিব দেই। বহুত ভাল লাগি আছে। কেনেকুৱা লাগিছে? লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিবা। কেনেকুৱা অনুভৱ? কোনে দিছে? গাৰ্গী মেম। কোনটো ডিপাৰ্টমেণ্টৰ? কেনেকুৱা ইন্দু? ডিপাৰ্টমেণ্টৰ পৰা বিদায়। এই চাৰিওফালে মন কৰকচোন, কি সুন্দৰ এক সেউজীয়া পৰিৱেশ। আৰু কলেজখন গোটেই খালী হৈ আছে, যেন কলেজখনত আমিয়ে নাই, আমাৰে অভাৱ। এই ক্লাছৰুমটো দেখি এটাই বেয়া লাগিছে। এদিন এই ক্লাছৰুমৰ আগৰ বেঞ্চত বহিবৰ বাবে কাজিয়া কৰিছিলোঁ আৰু আজি আৰু বহুত বেছি বেয়া লাগিছে এনেকৈ কলেজখনক এৰি যাবৰ কাৰণে। এই তিনিটা বছৰ আমাৰ এনেকুৱা লাগিল যেন আমি তিনিদিনহে পাইছোঁ, তেনেকুৱা এক অনুভৱ হৈছে। সকলোকে বহুত মিছ কৰিম, সকলোকে বহুত মনত পৰিব। বৰাদা, মেম, ক্লাছৰুম, গোটেই কলেজখনকে বহুত বেছি মিছ কৰিম। এটাই বিচাৰোঁ, সকলোৱে যাতে ভালে থাকক, সকলোৰে সপোনবোৰ যাতে পূৰণ হয়। সকলোকে বহুত মিছ কৰিম। মিছ ইউ গাইজ, আৰু গড ব্লেছ ইউ। আৰু তোমালোকৰ সকলোকে একজামৰ বাবে বেষ্ট অফ লাক। আকৌ এদিন লগ পাম আমি সকলোৱে, সকলোৱে এনেকৈ হাঁহি ধেমালি ফূৰ্তি কৰিম আৰু সকলোৱে নিজৰ লক্ষ্যত উপনীত হ'বা তাৰে আশা কৰিলোঁ। সকলোৱে ভালে থাকা, কুশলে থাকা। সকলোকে বহুত মিছ কৰিম। কলেজখন, মেম, লগৰ বন্ধু বান্ধৱী সকলোকে বহুত বেছি মিছ কৰিম। এই কেণ্টিনৰ আড্ডা, পাৰ্কত বহি মৰা আড্ডা, ক্লাছত কৰা উৎপাত, মেম ছাৰৰ লগত কৰা কিছুমান ধেমালি, এই সকলোবোৰ বহুত মিছ কৰিম।